মজাকে উগালেছো ধুনিয়াকে ঘর গৈ রুম দি ওই র এ ফিউ মোমেন্টস লেটার তো হ্যালো গাইস ওয়েলকাম ব্যাক টু মাই চ্যানেল বৰ ব্লগ তো আজি মানে বহুত দিন আগত আহিছো ভিডিও চিডিও আজি এসপ্তাহ মানে হৈ গ'ল নেকি ভিডিও চিডিও বনোৱা এই নহয় নবনোৱা মানে কি ভিডিও কেইটা মানে আপোনালোকে জনাইছোঁ বাৰু মোৰ মানে মই কাম চাম কৰোঁ নাই বালি হ'লে মানে চকুটো মানে ৰঙা হৈ ফুলি গ'ল এতিয়া বহুত এতিয়া বৰ্তমান দেখিবলৈ পাইছোঁ ৰঙাই হৈ আছে আৰু সেইটো কাৰণে মানে ভিডিঅ' চিডিঅ' নাই দিয়া আৰু তো আজি ভাবিলোঁ কি অলপমান বনাই দিম ভিডিঅ' অকণমান তাকে এতিয়া বোলো এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু মাছ ধৰিবলৈ যাওঁ এতিয়া তো বৰ্তমান মাছ ধৰিবলৈ পুৰা জংঘলত সোমাই দিলোঁ দেখিবলৈ পাইছে ই আহিছে আৰু মই আহি আছোঁ চাই থাকক ভিডিঅ'টো মাছ ধৰিবলৈ আহি আছোঁ দেই ইয়াত মানে বাঘো বহুত ওলায় দেই পুখুৰী গাছ দেখিবলৈ পাইছে একদম হাবিত খৰিয়ে খৰি এই কাঁইত ফুটিছে আৰু এইটোৱে এয়া লোকৰ বাঘ ঘপি আছে চাওক লোকৰ বাঘ ঘপিয়াই মাহ খাবলৈ ওলাই ধৰ হাবিৰ মাজত এই ডেঞ্জাৰ জেগা সোমাই দিছোঁ দেখিছে মাছ বুলি ক'লে মই বলিয়া আৰু দেই মানে বাকীও মোক নাপায়গৈ মাছ বুলি ক'লে এনেকুৱা বলিয়া মানুহ আৰু গাছ পানী চাওক পকা ধান অ নহয় দেই হেৰি মানে গান্ধী ধৰিম বুলি ভাবিছিলোঁ নুধৰিলক বহুত দিনৰ মূৰত হাবি ফালে আহিছোঁ ভাল লাগিছে আৰু দেই মনটো বহুত ভাল লাগিছে আচলতে হয় যায় মানে চাহ কথা ক'বলৈ গ'লে ক'ম বাৰু ৰ'ব দেই মই খজুৱাইছোঁ মানে খজুৱাই লওঁ দেই আৰু গাইজ বস্তু এটা দেখিছোঁ কিবা ধুনীয়া বস্তু কপৌফুল মানে কপৌফুল হাবিত পোৱা যায় বুলি কয় আজা গছত বেছি পোৱা যায় বুলি কৈছে সেইকাৰণে মানে পাই গ'লোঁ কপৌফুল ভাগ্য থাকিলেহে কপৌফুল পায় বুলি কয় হেনো হয়নে নহয় আৰু কোনে মইতো নাজানো ন তেও পাই গ'লোঁ আৰু এই চাওক এইজোপা চাওক কপৌফুল একেবাৰে তামাম কিবা দেই কপৌফুলৰ মজাকৈ উৰাই লৈছোঁ ধুনীয়াকৈ ঘৰত গৈ ৰুম দি ঐ ৰ অ আৰু গাছ আহি আহি পাই গ'লোঁহি কিবা য'ত মানে মাছ পায় আৰু ঘূলিটো সেই তাৰ পাই গ'লোঁহি আৰু তুমি দেখিছে নহয় গোটেই বেট কাঁইট মানুহে গছ কাটি কি কৰিলে চাওক মানুহে গছ কাটি তহিলং কৰি দিছে একদম আৰু এতিয়া পাই গ'লোহি আৰু ইণ্ডিয়া গেট নহয় এইহঁতে আছিলে ঘূলিটো এতিয়া বৰ্তমান এইটো পূৰা ব্লক হৈ গৈছে এইফালে যাব লাগিব আমি পুৰা বাঘ বাঘ গোন্ধ পাইছিলোঁ পুৰা মানে